যুদ্ধংদেহী হিমন্ত ভূপেন, সামাজিক মাধ্যমত পুনৰ আক্ৰমণাত্মক দুই নেতা, কংগ্ৰেছক সমালোচনা কৰিবলৈ গৈ গান্ধী পৰিয়ালক আক্ৰমণ মুখ্যমন্ত্ৰীৰ, ভূপেন বৰাই মনত পেলাই দিলে হিমন্ত বিশ্ব শৰ্মাৰ পুৰণি মন্তব্য। বৃহস্পতিবাৰে পুৱাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আক্ৰমণৰ লক্ষ্য কৰি লৈছিল কংগ্ৰেছ দলক। কংগ্ৰেছক কিয় ভোট দিব নালাগে তাৰ 10টা যুক্তি উত্থাপন কৰিছিল মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ এই সমালোচনাৰ উত্তৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই উদিলে 10টা যুক্তি কিয় বিজেপিক দিব নালাগে ভোট। পুনৰ শুকুৰবাৰে পুৱাৰ সম্ভাষণ জনাই কংগ্ৰেছক সমালোচনা হিমন্ত বিশ্ব শৰ্মাৰ। কংগ্ৰেছক সমালোচনা কৰিবলৈ গৈ দাঙি ধৰিলে গান্ধী পৰিয়ালৰ অৱদানৰ খতিয়ান। মুখ্যমন্ত্ৰীৰ মতে গান্ধী পৰিয়ালে ছুটী কটাবলৈ ব্যৱহাৰ কৰিছিল নৌসেনাৰ জাহাজ, গান্ধী পৰিয়ালে দৰ্শন কৰিছিল বাবৰৰ সমাধি, গান্ধী পৰিয়ালে সোমনাথ আৰু অযোধ্যা বৰ্জন কৰাৰো অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গান্ধী পৰিয়ালৰ অৱদান বুলি চেংগুলক খোজকঢ়াৰ লাখুটি হিচাপে ব্যৱহাৰ কৰাৰো তিৎকাৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে বিমানবন্দৰৰ পৰাই মুখ্যমন্ত্ৰীক বৰ্খাস্ত কৰা আৰু মৃত্যুৰ পাছত প্ৰাক্তন প্ৰধানমন্ত্ৰীক অপমান কৰাৰো অভিযোগ গান্ধী পৰিয়ালৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীৰ এই অভিযোগৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সোঁৱৰাই দিলে তেওঁৰ পূৰ্বৰ কিছু মন্তব্য। হিমন্ত বিশ্ব শৰ্মাৰ পূৰ্বৰ মন্তব্য মনত পেলাই প্ৰত্যুত্তৰ ভূপেন বৰাৰ। হিমন্ত বিশ্ব শৰ্মাই কৈছিল গুজৰাটৰ পানীৰ পাইপেৰে মুছলমানৰ তেজ বয়, নৰেন্দ্ৰ মোদীক ৰিক্সাৱালা ঠেলাৱালাই উচৰিয়াব, আজীৱন ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীৰ অনুগত হৈ থাকিব বুলি হিমন্ত বিশ্ব শৰ্মাই কোৱা মন্তব্যও সোঁৱৰাই দিলে ভূপেন বৰাই। লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছত থাকোঁতেই কৈছিল কংগ্ৰেছ সদস্যৰ ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীৰ প্ৰেম বৃন্দাবনৰ কৃষ্ণগোপীৰ প্ৰেমৰ দৰে। অসমৰ বিদেশী সমস্যা সমাধানৰ বাবে 1971 চনৰ পাছত অসমে এজনো বিদেশীৰ বোজা নলয় বুলি হিমন্ত বিশ্ব শৰ্মাই দিয়া হুংকাৰো মনত পেলাই দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে। ইয়াৰ উপৰিও 2021 চনৰ পাছত মই ৰাজনীতিৰ পৰা অৱসৰ ল'ম বুলি জালুকবাৰীৰ এখন নিৰ্বাচনী সভাত ডিঙিৰ শিৰফুলাই হিমন্ত বিশ্ব শৰ্মাই দিয়া ভাষণৰ মন্তব্যও মনত পেলাই দিলে ভূপেন বৰাই। মন কৰিবলগীয়া যে হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত উত্থাপন কৰা এই অভিযোগৰ পোষ্টটোৰ কমেণ্টত পূৰ্বৰটোৰে দেখিবলৈ পোৱা গ'ল জনসাধাৰণৰ প্ৰতিক্ৰিয়া। এইবাৰ সামাজিক মাধ্যম ব্যৱহাৰকাৰীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো মনত পেলাই দিলে গৃহমন্ত্ৰী অমিত শ্বাহৰ পূৰ্বৰ মন্তব্য, য'ত অমিত শ্বাহে কৈছিল হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে থকা কেলেংকাৰীৰ অভিযোগৰ বিচাৰ হ'ব। মন কৰিবলগীয়া যে সমগ্ৰ দেশজুৰি নিৰ্বাচনৰ দামামা বাজি উঠাৰ সময়ত সামাজিক মাধ্যমতো চলিছে তুমুল ৰাজনৈতিক বাক বিতণ্ডা। হিমন্ত বিশ্ব শৰ্মাই প্ৰতিদিনে উত্থাপন কৰি গৈছে কংগ্ৰেছৰ বিৰুদ্ধে নানা অভিযোগ, যাৰ প্ৰত্যুত্তৰ প্ৰদান কৰি গৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। লক্ষণীয়ভাৱে কংগ্ৰেছক সমালোচনা কৰিবলৈ গৈ কিছু কিছু ঠাইত নিজেও উজুতি খাইছে মুখ্যমন্ত্ৰীয়ে, য'ত তেওঁৰ বিৰুদ্ধে থকা নানা কেলেংকাৰীৰ অভিযোগ পুনৰবাৰ উত্থাপন কৰা হৈছে। কেনেকৈ কংগ্ৰেছত থাকোঁতে বিজেপিয়ে কেলেংকাৰীত জড়িত বুলি অভিযোগ উত্থাপন কৰিছিল তথা চি বি আইৰ অভিযানৰ সন্মুখীন হৈছিল আৰু কেনেকৈ বিজেপিত যোগদানৰ পাছত সেই কেলেংকাৰীৰ অভিযোগ নোহোৱা হৈ পৰিল সেয়াও বৰ্তমান সময়ৰ চৰ্চিত বিষয় হৈ পৰিছে। মুঠৰ ওপৰত আকৰ্ষণীয় নিৰ্বাচনী যুঁজ এখন চলি আছে সামাজিক মাধ্যমতো। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।